অসমীয়া লোকসংগীতৰ ক্ষেত্ৰত অসমে এক অনন্য প্ৰতিভাৰ স্বাক্ষৰ বহন কৰি আহিছে। বৰ্তমানৰ আধুনিক গীতৰ সুৰক যেন কোনোগুণেই আগুৱাব দিয়া নাই এই লোকগীতসমূহে। মানুহৰ মুখে মুখে বাগৰি বাগৰি প্ৰাণৱন্ত হোৱা এই লোকগীতসমূহৰ উৎপত্তি মূলতঃ কামৰূপ আৰু গোৱালপাৰা জিলাত। এই লোকগীতৰ ক্ষেত্ৰত প্ৰধান লোকবাদ্য দোতাৰা বা ডগৰৰ লগতে ভালেসংখ্যক লোকবাদ্যই সুৰৰ পৃথিৱীত সাংঘাতিক এক ঝংকাৰৰ সৃষ্টি কৰে, যি শ্ৰোতাক লৈ যায় এখন বিচিত্ৰ পৃথিৱীলৈ। বিভিন্ন জাতি জনগোষ্ঠীৰে সমন্বিত লোকসংস্কৃতিৰে ভৰপূৰ উত্তৰ পূবত প্ৰায় 120ৰো অধিক লোকবাদ্যৰ প্ৰচলন আছে। বৰ্তমান সময়ত আধুনিক সংগীতৰ জগততো এই লোকবাদ্যসমূহৰ সংমিশ্ৰণেৰে বেলেগ সোৱাদৰ সৃষ্টি কৰা এক ধাৰা অব্যাহত আছে। সংগীত মে আমাৰ উত্তৰ পূব মে অনেক বিশেষতা হয়। আমাৰ উত্তৰ পূব মে আপ চাৰ প্ৰকাৰ কে বাদ্য মিলেংগে। এক হে অৱনাদ্য বাদ্য যো চমৰে সে বনতা হয়, জেছে ঢোল হো গিয়া, ইয়ে হো গিয়া, হ্যাঁ, উসকে বাদ হো গিয়া তত্ত্ববাদ্য, ইয়ে হে তত্ত্ববাদ্য, যে স্ট্রিং ইনস্ট্রুমেন্টস, ইয়ে তত্ত্ববাদ্য হামারে সাথ। এক হে ইয়ে টক্কর মার কে বজানে ওয়ালা, এক হে জেছে হাম সারঙ্গি জেছে বজাতে ও ভি হে। উসকে বাদ সুশির বাদ্য, জেছে হামারে বাঁসুরি হো গিয়া, জেছে হামারে ভ্যাঁস কে সিং সে জো বনতা হয়, ইয়ে ভ্যাঁস কে সিং হে, ইয়ে ভ্যাঁস কে সিং সে হাম লোগ পেপা বানাতে হ্যাঁ, ইসকো বিহু মে লাগতা হয়, ইয়ে এক লোক বাদ্য হে। উসকে বাদ হে ঘন বাদ্য। বর্তমান সময়ত আধুনিক সংগীতৰ জগততো এই লোকবাদ্যসমূহৰ সংমিশ্ৰণেৰে বেলেগ সোৱাদৰ সৃষ্টি কৰাৰ এক ধাৰা অব্যাহত আছে। এই প্ৰাচীন আৰু মূল্যৱান বাদ্যযন্ত্ৰসমূহৰ লগতে গোটেই লোকসংগীতৰ ধাৰাটোক গৱেষণালব্ধ ৰূপ দি বিশ্ব দৰবাৰত জিলিকাই তুলিবলৈ প্ৰয়াস কৰাটো সকলোৰে নিতান্ত দায়িত্ব।